4 জুলাইৰ পৰা নৰেন্দ্ৰ মোদীৰ দিন বেয়া চলিছে। হয়, নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পৰা দিন বেয়া চলি আছে মোদীৰ। এফালে আৰএছএছে দলৰ সকলো নিয়ন্ত্ৰণ মোদীৰ পৰা কাঢ়ি নিবলৈ ধৰিছে। আনদিশে দুৰ্গতিৰ সীমা নোহোৱা হৈছে প্ৰধানমন্ত্ৰীৰ। এতিয়া আকৌ ওলাইছে মোদীয়ে নিৰ্মাণ কৰা 3,000 কোটি টকীয়া মূৰ্তিত ফাট মেলাৰ খবৰ। শেহতীয়া খবৰ অনুসৰি গুজৰাটত থকা লৌহ পুৰুষ চৰ্দাৰ বল্লভভাই পেটেলৰ বিশাল প্ৰতিমূৰ্তিত কেইবাটাও ফাট মেলিছে। নৰ্মদা নদীৰ পাৰৰ কেৱাৰিয়াত অৱস্থিত ষ্টেচু অফ ইউনিটিত ফাট ধৰা পেলাইছে দৰ্শকে। তাৰ পিছতে সতৰ্ক হৈ পৰিছে চৰকাৰ। কিন্তু ফাট ৰোধ কৰিব নোৱাৰিলে 3,000 কোটি টকীয়া মূৰ্তিটো যে খহি পৰিব সেয়াও খাটাং। এই মূৰ্তি নিৰ্মাণত আকৌ খৰচ হৈছিল অসমৰ পইচা। কেন্দ্ৰীয় চৰকাৰৰ হেঁচাত পৰি অইল ইণ্ডিয়া লিমিটেডে 50 কোটি টকা মুকলি কৰি দিছিল। আনহাতে মহাৰাষ্ট্ৰত কেইমাহমান পূৰ্বে মোদীয়ে উন্মোচন কৰিছিল ছত্ৰপতি শিৱাজীৰ মূৰ্তি। কিন্তু ধুমুহা বৰষুণত সেই মূৰ্তি বাগৰি পৰিল। ইতিমধ্যে খহি পৰিছে উজ্জয়িনীত 608 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা সপ্তঋষিৰ মূৰ্তি। 7জন ঋষিৰ মূৰ্তি সম্প্ৰতি বাগৰি পৰিছে। তদুপৰি ৰাম মন্দিৰতো পৰিছে পানী। চাদ ফাটি মন্দিৰৰ ভিতৰলৈ সোমাইছে পানী। নৱনিৰ্মিত সংসদ ভৱনতো অনুৰূপ ঘটনাই সংঘটিত হৈছে। গতিকে দিন বেয়া চলিছে নৰেন্দ্ৰ মোদীৰ। নিউজ ডেস্ক ৰিপৰ্ট বাই টাইনী।